শিক্ষার্থী সকল আপোনালোক সকলোকে এই ভিডিওটিলৈ স্বাগতম জানাইছো। মই জাহ্নবী দেৱী, সহকারী অধ্যাপিকা রাজনীতি বিজ্ঞান বিষয় কৃষ্ণকান্ত সন্দিকৈ রাজ্যিক মুক্ত বিশ্ববিদ্যালয় অসম। আমি ইতিমধ্যেই সার্বভৌমত্বৰ এটা তত্ত্বৰ বিষয়ে আলোচনা কৰিছো, সেইটো হৈছে একাত্মবাদী তত্ত্ব অথবা অষ্টিনৰ সার্বভৌমত্বৰ তত্ত্ব। এই ভিডিওটোত আমি সার্বভৌমত্বৰ বহুত্ববাদী তত্ত্বৰ বিষয়ে আলোচনা কৰিম। সার্বভৌমত্বৰ একাত্মবাদী তত্ত্বই এই কথা বিশ্বাস কৰিছিল যে রাষ্ট্র এখনত সার্বভৌম ক্ষমতাৰ অধিকাৰী এজন ব্যক্তি অথবা এক ব্যক্তি সমষ্টিহে হ'ব পাৰে, যাৰ হাতত এক অহস্তান্তৰযোগ্য আৰু সর্বোচ্চ ক্ষমতা থাকে। সার্বভৌমত্বৰ এই একাত্মবাদী তত্ত্বৰ বিৰোধ হিচাপেই সার্বভৌমত্বৰ বহুত্ববাদী তত্ত্বৰ উত্থান ঘটিছে। সার্বভৌমত্বৰ বহুত্ববাদী তত্ত্বৰ সমৰ্থকসকলে সার্বভৌমত্বৰ একাত্মবাদী তত্ত্বটোৰ দুৰ্ঘৰ বিৰোধিতা কৰিছে। একাত্মবাদীসকলে ৰাষ্ট্ৰক অসীম, চৰম, অবিভাজ্য সার্বভৌম ক্ষমতা প্ৰদান কৰিছে। কিন্তু বহুত্ববাদীসকলে ৰাষ্ট্ৰৰ এনে চৰম আৰু অবিভাজ্য সার্বভৌম ক্ষমতাক কোনোপধ্যে মানি লোৱা নাই আৰু বহুত্ববাদীসকলে সার্বভৌমত্বৰ একাত্মবাদী তত্ত্বটো সমালোচনা কৰাৰ ফলতে সার্বভৌমত্বৰ বহুত্ববাদী তত্ত্বটোৰ উত্থান ঘটিছে। সার্বভৌমত্বৰ বহুত্ববাদী তত্ত্বটোৰ মুখ্য সমৰ্থকসকল হ'ল এমিলি ডাৰ্কহেম, দেন অটো ভন গিয়াৰকে, এফ ডব্লিউ মেইটলেন, জি ডি এইচ কোল, সিডনি আৰু আমেৰিকাৰ পণ্ডিত মিছ এম পি ফলেট। সার্বভৌমত্বৰ বহুত্ববাদী তত্ত্বই সার্বভৌমত্বৰ একাত্মবাদী তত্ত্বটো নাকচ কৰি কৈছে যে ৰাষ্ট্ৰ এখনত কেতিয়াও এজন মাত্ৰ ব্যক্তি বা এটা ব্যক্তি সমষ্টি অথবা অকল ৰাষ্ট্ৰৰ হাতত কেতিয়াও সার্বভৌম ক্ষমতাটো কেন্দ্ৰীভূত হৈ থাকিব নোৱাৰে। সার্বভৌম ক্ষমতাৰ বিকেন্দ্ৰীকৰণ হ'বই লাগিব আৰু ৰাষ্ট্ৰৰ অন্তৰ্গত সকলো ধৰণৰ অনুষ্ঠান, প্ৰতিষ্ঠান আৰু সংস্থাৰ মাজত সার্বভৌম ক্ষমতা বিভাজিত হৈ থাকিব লাগিব। অৰ্থাৎ সার্বভৌমত্বৰ বহুত্ববাদী তত্ত্বই সার্বভৌমত্বক চৰম আৰু অবিভাজ্য হিচাপে কেতিয়াও মানি লোৱা নাই। সার্বভৌমত্বৰ বহুত্ববাদী তত্ত্বটোৰ কিছুমান নীতি আছে, অৰ্থাৎ এই নীতিসমূহৰ জৰিয়তে তেওঁলোকে সমাজ বা ৰাষ্ট্ৰ অথবা সার্বভৌমত্বৰ চৰিত্ৰ সম্পৰ্কে আলোচনা কৰিছে। শিক্ষাৰ্থীসকল, আহক এতিয়া আমি এই সার্বভৌমত্বৰ বহুত্ববাদী নীতিসমূহ আলোচনা কৰোঁ। সার্বভৌমত্বৰ বহুত্ববাদী নীতি তত্ত্বৰ প্ৰথম নীতিটো হৈছে সমাজৰ বহুত্ববাদী প্ৰকৃতি। সার্বভৌমত্বৰ বহুত্ববাদী তত্ত্বই জনসাধাৰণে নিজৰ বিভিন্ন গুণ বিকাশৰ বাবে গঠন কৰা বিভিন্ন সংস্থা অথবা সংগঠনসমূহৰ ভূমিকাক যথেষ্ট গুৰুত্ব প্ৰদান কৰিছে। এনে সংগঠনবোৰ হ'ল গীৰ্জা, অন্যান্য অনুষ্ঠান যেনে শ্ৰমিক সংঘ, সমবায় সমিতি, বিভিন্ন স্বেচ্ছাসেৱী অনুষ্ঠান ইত্যাদি। সার্বভৌমত্বৰ বহুত্ববাদী তত্ত্বৰ মতে ৰাষ্ট্ৰ হৈছে সমাজৰ বিভিন্ন সংস্থাসমূহৰ ভিতৰত এটা, যি আন সংস্থাবোৰৰ একে পৰ্যায়ৰ। অৰ্থাৎ সার্বভৌমত্বৰ বহুত্ববাদী তত্ত্বই ৰাষ্ট্ৰক সমাজৰ অন্যান্য সংস্থাসমূহৰ লগত একে পৰ্যায়তে ৰাখে আৰু কৈছে যে ৰাষ্ট্ৰ এখন আন সংস্থাসমূহৰ পৰা কেতিয়াও ওপৰ পৰ্যায়ৰ হ'ব নোৱাৰে। ৰাষ্ট্ৰ অন্যান্য সংস্থাবোৰৰ পৰা পৃথক নহয় আৰু এই ৰাষ্ট্ৰ হৈছে এই সংস্থাসমূহৰ মাজৰে অন্য এটা সংস্থা। সার্বভৌমত্বৰ বহুত্ববাদী তত্ত্বৰ আন এটা নীতি হৈছে সমন্বয় ৰক্ষাকাৰী ৰূপে ৰাষ্ট্ৰৰ ভূমিকা। এখন সংস্থাই নিজৰ সদস্যবোৰৰ মাজত সমন্বয় ৰক্ষা কৰাৰ নিচিনাকৈ ৰাষ্ট্ৰয়ো সমাজৰ আন আন সংস্থা তথা সংগঠনবিলাকৰ মাজত এক সমন্বয় ৰক্ষাকাৰী সংস্থা হিচাপে কাৰ্যনিৰ্বাহ কৰে। এই সংস্থাবোৰৰ মাজৰ বিৰোধপূৰ্ণ দাবীবোৰ সমাধান কৰাৰ এক আহিলা হৈছে ৰাষ্ট্ৰ। ৰাষ্ট্ৰই নিজ ইচ্ছা সংস্থাবোৰৰ ওপৰত জাপি দিব নোৱাৰে আৰু এই সংস্থাবোৰৰ কাৰ্যাৱলীৰ এটা উমৈহতীয়া ভেটি তৈয়াৰ কৰি দিয়ে আৰু ই বিভিন্ন স্বাৰ্থবোৰক একলগ কৰি সমন্বয় স্থাপন কৰে, যাৰ দ্বাৰা গোটেই সমাজখন পৰিচালিত হয়। অৰ্থাৎ সার্বভৌমত্বৰ বহুত্ববাদী তত্ত্বই ৰাষ্ট্ৰক কোনো ওপৰ পৰ্যায়ৰ সংস্থা হিচাপে মানি নলয়, কৈছে যে সমাজৰ অন্যান্য অনুষ্ঠানসমূহ বা অন্যান্য সংস্থাসমূহৰ মাজত সমন্বয় ৰক্ষাকাৰী হিচাপেহে ৰাষ্ট্ৰই কাৰ্যনিৰ্বাহ কৰে আৰু এই সমন্বয় স্থাপনৰ জৰিয়তে ৰাষ্ট্ৰই সৰ্বাংগীন কল্যাণ সাধন কৰে। সার্বভৌমত্বৰ বহুত্ববাদী তত্ত্বৰ আন এটা নীতি হৈছে ৰাষ্ট্ৰই কৰ্তৃত্বৰ ওপৰত নিজে কৰা দাবীক বিচাৰ কৰা উচিত। বহুত্ববাদীসকলে কৈছে যে ৰাষ্ট্ৰই নিজকে সর্বোচ্চ কর্তৃত্বশীল অনুষ্ঠানরূপে দাবি করা কথাটো কেতিয়াও স্বীকার করে লব নোৱাৰি। অর্থাৎ
রাষ্ট্রই বহুত্ববাদী সকলৰ মতে রাষ্ট্রই কেতিয়াও সর্বোচ্চ ক্ষমতার অধিকারী হবই নোৱাৰে। রাষ্ট্র ইয়াৰ অধিকাৰ ক্ষেত্ৰৰ ভিতৰত থকা সকলো ব্যক্তি আৰু সংস্থাসমূহৰ ওপৰত ইয়াৰ অধিকাৰ স্থাপন কৰাৰ বাবে এক সুবিধাজনক অৱস্থান লাভ কৰে। ই দমনমূলক ক্ষমতাৰ অধিকাৰী যাৰ দ্বাৰা রাষ্ট্রৰ আদেশ পালন নকৰাসকলে শাস্তি লাভ কৰে। এই বিশেষ ক্ষমতা প্রয়োগ কৰিবলৈ রাষ্ট্রই যথেষ্ট সাবধান হ'ব লাগে। সংস্থাবোৰৰ সংস্থা হিচাপে রাষ্ট্রই নিজৰ কর্তৃত্ব স্থাপন কৰোতে এখন সমাজত চলি থকা স্বার্থবোৰৰ মাজত সমন্বয় স্থাপন কৰাৰ নৈতিক দায়িত্ব স্বীকাৰ কৰা উচিত আৰু এই ন্যস্ত স্বার্থসমূহ প্রভাব বিস্তাৰ কৰাৰ সুবিধা প্ৰদান কৰাটো অনুচিত। অর্থাৎ সার্বভৌমত্বৰ গুৰুত্ববাদী তত্ত্বৰ সমৰ্থকসকলে কৈছে যে রাষ্ট্রই যেতিয়া ইয়াৰ ক্ষমতা প্রয়োগ কৰে তেতিয়া অতি সাবধান হোৱা উচিত। রাষ্ট্রই এখন সমাজত বাস কৰা বিভিন্ন ধৰণৰ স্বার্থবোৰৰ মাজত এক সমন্বয় স্থাপন কৰা উচিত আৰু যিসমূহ ন্যস্ত স্বার্থ আছে, যিসমূহ ভেষ্টেড ইন্টাৰেষ্ট, সেইসমূহে যাতে সমাজত অধিক প্রভাব বিস্তাৰ কৰিব নোৱাৰে তাৰ বাবে রাষ্ট্রই প্ৰয়াস কৰা উচিত। সার্বভৌমত্বৰ গুৰুত্ববাদী তত্ত্বৰ আন এটা নীতি হৈছে কর্তৃত্বৰ বিকেন্দ্ৰীকৰণ, ডিচেণ্ট্ৰেলাইজেশ্যন অফ অথৰিটি। বহুত্ববাদীসকলৰ মতে বৰ্তমান বিশ্বৰ জটিল অৰ্থনৈতিক আৰু ৰাজনৈতিক সম্পৰ্কবোৰ ৰাষ্ট্ৰৰ একাত্মবাদী তত্ত্বই সামৰি লোৱা নাই। সেয়েহে সামাজিক কল্যাণ সাধনৰ বাবে বিভিন্ন সংস্থা আৰু সংগঠনবোৰে নিজে নিজে পালন কৰা কাৰ্য অনুসৰি সমাজৰ পৰিচালনা আৰু নিয়ন্ত্ৰণৰ দৰে দায়িত্ব নিজৰ মাজত ভগাই ল'ব লাগে। সেয়েহে বহুত্ববাদীসকলে কৰ্তৃত্বৰ বিকেন্দ্ৰীকৰণ হোৱা কথাটোত অধিক গুৰুত্ব প্ৰদান কৰিছে যাতে সকলো ক্ষমতা ৰাষ্ট্ৰৰ হাততে কেন্দ্ৰীভূত নহয়। গতিকে আমি দেখিবলৈ পাইছোঁ যে সাৰ্বভৌমত্বৰ বহুত্ববাদী তত্ত্বৰ কেইবাটাও মূল নীতি আছে। সেইসমূহ হৈছে এই তত্ত্বই সমাজৰ বহুত্ববাদী চৰিত্ৰক মানি লৈছে, এই তত্ত্বই এইটোও কৈছে যে ক্ষমতাৰ বিকেন্দ্ৰীকৰণ হ'ব লাগে, অৰ্থাৎ ৰাষ্ট্ৰ বা এক নিৰ্দিষ্ট সংস্থাৰ হাততে সকলো ক্ষমতা কেন্দ্ৰীভূত হৈ থাকিব নালাগে। আৰু আন এটা নীতি হৈছে কৰ্তৃত্বৰ ওপৰত নিজৰ দাবীক ৰাষ্ট্ৰই বিচাৰ কৰা উচিত। অৰ্থাৎ যেতিয়া ৰাষ্ট্ৰ এখনে সমাজৰ অন্যান্য সংস্থা তথা অন্যান্য জনসাধাৰণৰ মাজত ওপৰত কৰ্তৃত্ব দাবী কৰে তেতিয়া এই কৰ্তৃত্বৰ দাবীটো ৰাষ্ট্ৰই অতি সাৱধানে প্ৰয়োগ কৰা উচিত আৰু ন্যস্ত স্বাৰ্থসমূহে যাতে সমাজত প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰে তাৰ বাবে অতি তীক্ষ্ণ নজৰ ৰখা উচিত। আকৌ আন এটা নীতি হৈছে সমন্বয়কাৰী হিচাপে, সমন্বয় ৰক্ষাকাৰী হিচাপে ৰাষ্ট্ৰই কৰা দায়িত্ব। সাৰ্বভৌমত্বৰ বহুত্ববাদী তত্ত্বই ৰাষ্ট্ৰক বিভিন্ন সংস্থাসমূহৰ মাজত সমন্বয় ৰক্ষাকাৰী সংস্থা হিচাপেহে বিবেচনা কৰিছে। সাৰ্বভৌমত্বৰ এই বহুত্ববাদী তত্ত্বটো সমালোচকসকলে বিভিন্ন দিশৰ পৰা সমালোচনা কৰিছে। এনে কিছুমান সমালোচনা হ'ল, যদি ৰাষ্ট্ৰ এখনৰ বিভিন্ন সংস্থাৰ মাজত সাৰ্বভৌম শক্তিক বিভাজন কৰা হয় তেন্তে এই বিভাজনে সাৰ্বভৌমত্বৰ ধ্বংস মাতি আনিব পাৰে। অৰ্থাৎ সাৰ্বভৌম ক্ষমতাক যদি আমি বিভিন্ন অনুষ্ঠান বা বিভিন্ন সংস্থাৰ মাজত বিভাজন কৰোঁ তেন্তে এই সাৰ্বভৌম ক্ষমতা মূল্যহীন হৈ পৰিব। ইয়ে ৰাষ্ট্ৰখনক বিখণ্ডনৰ পথলৈ আগবঢ়াই নিব। যদিহে ৰাষ্ট্ৰখন বিখণ্ডিত হয় তেন্তে সমগ্ৰ সমাজে ইয়াৰ কুফল ভোগ কৰিব লাগিব। ৰাষ্ট্ৰ অবিহনে বা ৰাষ্ট্ৰৰ কৰ্তৃপক্ষ অবিহনে এটা শান্তিপূৰ্ণ আৰু নিৰাপদ জীৱন কল্পনা কৰাটো সম্ভৱপৰ নহয়। সাৰ্বভৌমত্বৰ বহুত্ববাদী তত্ত্বৰ বিপক্ষে থকা আন এটা সমালোচনা হৈছে, যদিহে সাৰ্বভৌম ক্ষমতা ৰাষ্ট্ৰ তথা অন্যান্য অনুষ্ঠানসমূহে প্ৰয়োগ কৰে তেন্তে এক বেমেজালিৰ সৃষ্টি হ'ব। এনে ক্ষেত্ৰত সমাজখনত বা ৰাষ্ট্ৰখনত এক অৰাজক পৰিস্থিতিৰ উদ্ভৱ হ'ব পাৰে। যদিহে আমি এই কথাটো মানি লওঁ যে সাৰ্বভৌম ক্ষমতা ৰাষ্ট্ৰ তথা সমাজৰ অন্যান্য অনুষ্ঠানসমূহে প্ৰয়োগ কৰিব পাৰে তেন্তে প্ৰত্যেকেই সাৰ্বভৌম ক্ষমতাৰ গৰাকী হ'ব আৰু কোনো কাৰো কথা নুশুনিব। এনেকুৱা পৰিস্থিতিত বিভিন্ন সংস্থা আৰু অনুষ্ঠানসমূহৰ মাজত সমন্বয় ৰক্ষাকাৰীৰ অভাৱ ঘটিব আৰু বিভিন্ন ধৰণৰ সংঘাতৰ সৃষ্টি হ'ব। গতিকে এইটো কথা কোনোপধ্যে মানি ল'ব নোৱাৰি যে সাৰ্বভৌম ক্ষমতাটো ৰাষ্ট্ৰ আৰু অন্যান্য অনুষ্ঠানসমূহে সমান হাৰত প্ৰয়োগ কৰিব পাৰে। সমালোচকসকলে সমালোচনা কৰিছে যে সাৰ্বভৌমত্বৰ বহুত্ববাদী তত্ত্বটো গঠনমূলক নহয়, বৰং ই ধ্বংসাত্মক। সমালোচকসকলে মত প্ৰকাশ কৰিছে যে সাৰ্বভৌম ক্ষমতা কেৱল এটা অনুষ্ঠানৰ হাততহে ন্যস্ত থাকিব লাগে আৰু সেই অনুষ্ঠানটো হৈছে ৰাষ্ট্ৰ। আইন প্ৰণয়ন আৰু আইন মানি চলিবলৈ বাধ্য কৰোৱাৰ ক্ষমতা কেৱল ৰাষ্ট্ৰৰ থাকিব লাগে।
যদিহে অন্যান্য বহুতো অনুষ্ঠানৰ আইন প্ৰণয়নৰ ক্ষমতা থাকে তেন্তে সমাজত বিভিন্ন ধৰণৰ কনফিউজন বা বিভিন্ন ধৰণৰ সংঘাতৰ সৃষ্টি হ'ব আৰু সমাজখন ধ্বংস প্ৰাপ্ত হ'ব। গতিকে দেখা যায় যে সাৰ্বভৌমত্বৰ বহুত্ববাদী তত্ত্বটোও সমালোচকসকলে বিভিন্ন দিশৰ পৰা সমালোচনা কৰিছে। বৰ্তমান সময়তো আমি দেখিবলৈ পাওঁ যে এখন গণতান্ত্ৰিক ৰাষ্ট্ৰত সাৰ্বভৌম ক্ষমতাটো সাধাৰণতে জনসাধাৰণৰ ওচৰত ন্যস্ত থাকে আৰু জনসাধাৰণে তেওঁলোকে তেওঁলোকৰ প্ৰতিনিধি নিৰ্বাচন কৰি তেওঁলোকৰ এই সাৰ্বভৌম ক্ষমতা প্ৰয়োগ কৰিব পাৰে। যদিও সাৰ্বভৌমত্বৰ এই তত্ত্বটো বহুত্ববাদী তত্ত্বটো বিভিন্ন ধৰণে সমালোচনা কৰা হৈছে তথাপিও এই কথা স্বীকাৰ কৰিবই লাগিব যে ৰাষ্ট্ৰৰ চৰম ক্ষমতাৰ বিৰুদ্ধে গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ ফলত সাৰ্বভৌমত্বৰ বহুত্ববাদী তত্ত্বটোৰ সৃষ্টি হৈছে। ৰাষ্ট্ৰৰ ভিতৰৰ অন্যান্য গোট সংস্থা আৰু অনুষ্ঠানবোৰৰ গুৰুত্ব আৰু ভূমিকাক স্বীকৃতি প্ৰদান কৰি ই ৰাষ্ট্ৰৰ কৰ্তৃত্বৰ ওপৰত সীমাবদ্ধতা আঙুলিয়াই দি জনসাধাৰণৰ সৰ্বাংগীন কল্যাণ সাধনৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰিছে। এই তত্ত্বটোৱে ৰাষ্ট্ৰক চৰম ক্ষমতাশীল বা চূড়ান্ত ক্ষমতাৰ অধিকাৰী নকৰি জনসাধাৰণৰ কল্যাণ সাধনৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰি এই তত্ত্বটোৱে জনসাৰ্বভৌমত্ব স্থাপন কৰিছে। ধন্যবাদ।